গ্ৰিল আছে লগত, চৌকাত লোহাৰ, তাৰপিছত পালাও আছে এইখন, অকল গ্লাছ ফিটিং কৰিলেই হৈ গ'ল। কাঠ হ'লে বহুত থাকে, সেইটো কাৰণে এইটো ব্যৱস্থা কৰা আছে। ডাৱৰীয়া হ'লেও কাম কৰিছোঁ, কওঁ নকৰিছ ডাৱৰীয়া, কিমান ডাৱৰীয়া এই আমাৰ এওঁ খালে এই গাটো ভাল নাই, হ'লেও আহিছে কাম কৰিবলৈ। এইজন আমাৰ এওঁ অলপ মানে এই তলত দিয়া হৈছে দায়িত্বটো, আমাৰ ইটা যোৱাই শেষ হৈ গ'ল। এতিয়া আমি এই টপত ৰিং তেল ভীম এটা দিম, তাৰ কাৰণে আমি যোগান বান্ধি আছে এইজন। এই দুইজনৰ কামত বেয়া নহয়, একদম বঢ়িয়াকৈ দিম নহয়, একেবাৰে ঢলাৰ পিছত আৰু ওপৰত মানে মানে কাঠৰ বডি নহ'ব, চব আপোনাৰ লোহাৰ হ'ব, ডাইনাচিট দিয়া হ'ব। কাঠৰ আজিকালি যি দাম, এইটো চব লোহাৰে দিছে, এইটো গ্ৰিল এইবিলাক দেখিছেনে, গ্ৰিল আছে লগত, চৌকাত লোহাৰ, তাৰপিছত পালাও আছে এইখন, অকল গ্লাছ ফিটিং কৰিলেই হৈ গ'ল। কাঠ হ'লে বহুত থাকে, সেইটো কাৰণে এইটো ব্যৱস্থা কৰা আছে। মোৰ পৰা ঠিক আপোনাৰ হাইটত 81 ইঞ্চিত আপোনাৰ এটা ৰিং তেল ঢালাই দিব লাগে, যদি এইটো নিদিয়ে ৱাল ক্ৰেক হোৱা বহুত চান্স থাকে, সেইটো কাৰণে এইটো ৰিং তেল দিয়া 6 ইঞ্চি হাইটত দিব লাগে। ভালদৰে লক্ষ্য কৰকচোন, ইটাই যোৱাই কৰিছোঁ এই তলত আপোনাৰ এইটো, আমি তলত ইটা নাই চব, এইটো এটা ঢালাই আছে 3 ইঞ্চি হাইটৰ, এই নামটো কি বাৰু, ডিবি ঢালাই বুলি কয়। এইটো একচুৱেলি বহুত মিস্ত্ৰীয়ে নিদিয়ে, এইটো একচুৱেলি দিব লাগে, এইটো ডেম প্ৰটেকশ্যনৰ কাৰণে এইটো দিয়া হয়। আৰু জোৰাই একচুৱেলি এনেকুৱা মিডল পইণ্টত হ'ব লাগে, এইটো হৈছে আমাৰ ক্ৰেক হোৱা আমাৰ চান্সটো কম থাকে। ডিবি ঢালাই দিলে কি হয় আৰু নিদিলে কি হয় বাহিৰত গৈ জনাই আছোঁ। বতৰ আজি বহুত ডাৱৰীয়া, কাম কৰিব দিবনে নিদিয়ে তাৰ মাজতে আপোনাৰ তলত এইটো ভীম, এইটো এটা ভীম, এইখিনি টপ লেয়াৰ আহি গ'ল। এইটো ডিপি ঢালাই হয়, এইটো হাফ ৱাললৈকে যিটো জোৰাই হয়, ইয়াত আমি প্লাষ্টাৰিং কৰিলে লাষ্টত ডেম হৈ যায়, কি হ'ব কাৰণে হয় জনাম। কৈছিলোঁ বৰষুণ আহিলে আজি কাম বন্ধই কৰিব লাগিব নেকি, উপায় নাই। অৱশেষত আমাৰ টপ ভীম ৰেডি হৈ গ'ল। ৰিং একচুৱেলি ডিষ্টেঞ্চ হ'ব লাগিছিলে 4 বা 5 ইঞ্চিৰ মাজত, আমি 6 ইঞ্চি দিছোঁ। আমি একচুৱেলি আমি ইঞ্জিনিয়াৰ নহয় যে, গাঁৱলীয়া মিস্ত্ৰী, সেইটো কাৰণে গাঁৱলীয়া টেকনিকেলত কামটো চলিছে। এইফালে ৰেডি কৰি আছে, অলপ পিছত ঢালিম, তাৰপিছত আজি দিনটোলৈ ছুটি ল'ম। আৰু আমাৰ টপ ৰিং ঢালাই হৈ গ'ল, এতিয়া বৰষুণ আহিব পাৰে, বতৰো বেয়া, এইফালে অলপ ঢাকি দিছে। ইমানতে আজিলৈ কাম সামৰিছোঁ, ভিডিঅ'টো বিদায় মাগিছোঁ আৰু, ধন্যবাদ।